আৰু গোৱালপাৰাত মই এতিয়ালৈকে তিনি চাৰিটা ৱাৰ্ডত ঘূৰিলোঁ। ৰাইজসকল খুব আগ্ৰহী হৈ আছে বিজেপিৰ ছবিত ভোট দিবৰ কাৰণে, আৰু ইতিমধ্যে সকলো অসমবাসী জানেই যে এইবাৰ বহু কেইগৰাকী আমাৰ বিজেপি পাৰ্টীৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জিকিছে। গতিকে গোৱালপাৰাতো সেই একেটাই পৰিৱেশ দেখিবলৈ পাইছোঁ। ইয়াত নাম মাত্ৰ আমাৰ মানে বিৰোধীক দেখিবলৈ পোৱা গৈছে আৰু মই ফ্লেগটো এতিয়ালৈকে দেখাই নাই। গতিকে গোৱালপাৰাটো আমাৰ অন্যতম এখন জিলা আৰু এই জিলাখনত স্বাভাৱিকতে আমি বিজেপিৰ বোৰ্ড গঠন হোৱাটো বিচাৰিছোঁ আৰু বহুত ভাল পৰিৱেশ আছে। আৰু সকলো ৰাজ্যক অনুৰোধ জনাইছোঁ যে চেণ্ট্ৰেলত আমাৰ বিজেপি আছে, ৰাজ্যত বিজেপি আছে, গতিকে আমাৰ পৌৰসভাত যদি আমাৰ বিজেপি দখলত থাকে তেতিয়াহ'লে যি ধৰণৰ উন্নয়ন ৰাইজে বিচাৰিছে আচলতে সেইধৰণে ইয়াতেও দেখিবলৈ পাব। গতিকে সকলো ৰাজ্যক অনুৰোধ জনাইছোঁ, সেইটোতো হ'বই লাগিব কাৰণ মহিলা মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী আৰু মোৰ পৰা এক্সপেক্টেশ্যন বহুত আছে, সকলো মহিলাসকলৰ আছে আৰু মই বিশেষভাৱে মহিলাসকলৰ প্ৰাৰ্থীৰ কাৰণেহে বহুত বেছি ওলাই আহিছোঁ। যা হওক, ইয়াতে আমাৰ মহানন্দ পাঠক আছে, মই আহোঁতে এখেতৰ তাতেও সোমাইছোঁ আৰু মই আগতেও কৈছোঁ আৰু এতিয়াও কৈ আছোঁ যে আমি মহিলাসকলক এটা অন্য ৰূপত দেখিবলৈ বিচাৰোঁ, কেৱল মাত্ৰ সংৰক্ষণৰ ভিত্তিত যাতে নাথাকে, তেখেতসকলে যাতে যোগ্যতা আৰু দক্ষতাৰ ভিত্তিত ওলাই আহে আৰু মহিলাসকলে এদিন নহয় এদিন এখন ভাল ভাল সকলোতে মানে আপোনাৰ জেগাটো মই মহিলাই বিচাৰোঁ, এইধৰণে মই মহিলা থকাটো বিচাৰিছোঁ প্ৰত্যেকখন ঠাইত। গতিকে সেইকাৰণে অকণমান নেত্ৰী হ'লেতো অকণমান থাকিবই লাগিব জোৰটো। আবি তো বিজেপি ৰাজ চল ৰহা হে ঝুকেগা নাই। আৰু গোৱালপাৰাত মই এতিয়ালৈকে তিনি চাৰিটা ৱাৰ্ডত ঘূৰিলোঁ। ৰাইজসকল খুব আগ্ৰহী হৈ আছে বিজেপিৰ ছবিত ভোট দিবৰ কাৰণে, আৰু ইতিমধ্যে সকলো অসমবাসী জানেই যে এইবাৰ বহু কেইগৰাকী আমাৰ বিজেপি পাৰ্টীৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জিকিছে। গতিকে গোৱালপাৰাতো সেই একেটাই পৰিৱেশ দেখিবলৈ পাইছোঁ। ইয়াত নাম মাত্ৰ আমাৰ মানে বিৰোধীক দেখিবলৈ পোৱা গৈছে আৰু মই ফ্লেগটো এতিয়ালৈকে দেখাই নাই। গতিকে গোৱালপাৰাটো আমাৰ অন্যতম এখন জিলা আৰু এই জিলাখনত স্বাভাৱিকতে আমি বিজেপিৰ বোৰ্ড গঠন হোৱাটো বিচাৰিছোঁ আৰু বহুত ভাল পৰিৱেশ আছে। আৰু সকলো ৰাজ্যক অনুৰোধ জনাইছোঁ যে চেণ্ট্ৰেলত আমাৰ বিজেপি আছে, ৰাজ্যত বিজেপি আছে, গতিকে আমাৰ পৌৰসভাত যদি আমাৰ বিজেপি দখলত থাকে তেতিয়াহ'লে যি ধৰণৰ উন্নয়ন ৰাইজে বিচাৰিছে আচলতে সেইধৰণে ইয়াতেও দেখিবলৈ পাব। গতিকে সকলো ৰাজ্যক অনুৰোধ জনাইছোঁ, সেইটোতো হ'বই লাগিব কাৰণ মহিলা মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী আৰু মোৰ পৰা এক্সপেক্টেশ্যন বহুত আছে, সকলো মহিলাসকলৰ আছে আৰু মই বিশেষভাৱে মহিলাসকলৰ প্ৰাৰ্থীৰ কাৰণেহে বহুত বেছি ওলাই আহিছোঁ। যা হওক, ইয়াতে আমাৰ মহানন্দ পাঠক আছে, মই আহোঁতে এখেতৰ তাতেও সোমাইছোঁ আৰু মই আগতেও কৈছোঁ আৰু এতিয়াও কৈ আছোঁ যে আমি মহিলাসকলক এটা অন্য ৰূপত দেখিবলৈ বিচাৰোঁ, কেৱল মাত্ৰ সংৰক্ষণৰ ভিত্তিত যাতে নাথাকে, তেখেতসকলে যাতে যোগ্যতা আৰু দক্ষতাৰ ভিত্তিত ওলাই আহে আৰু মহিলাসকলে এদিন নহয় এদিন এখন ভাল ভাল সকলোতে মানে আপোনাৰ জেগাটো মই মহিলাই বিচাৰোঁ, এইধৰণে মই মহিলা থকাটো বিচাৰিছোঁ প্ৰত্যেকখন ঠাইত। গতিকে সেইকাৰণে অকণমান নেত্ৰী হ'লেতো অকণমান থাকিবই লাগিব জোৰটো। আবি তো বিজেপি ৰাজ চল ৰহা হে ঝুকেগা নাই।